পুলিশৰ লগত তাবিজ জলকি একো কাম নকৰে কেছ দিলে যেতিয়া এতিয়া থানালে যাবই লাগিব আৰু খাতাং এই হাবিলদাৰজনীও নহয় একো নহলে মাহে 5000 টকা দিয়াটো ঠিক কৰি দিও নেকি এই মূৰ্খ তেতিয়া হলে দুখটো স্বীকাৰ কৰি লোৱা হ'ব এক পইচাও নিদি নাই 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 এনে কৰিম কৰিম একিবা লোন এটা কাৰণেহে উঠিলো 6 লাখমান লাগে তোমালোকৰ কাৰবাৰবিলাক দেখি মোৰ এনেকুৱা ভাৱ হৈছে মই যেন তীৰ্থৰ যাত্ৰালৈহে ওলাইছোঁ সকলোৱে মোক আগবঢ়াই দিব আৰু সকলোৱে ক'ব নিৰ্মালী অলপ আনিবা গংগা জল অলপ আনিবা হেৰি আপুনিনো ইমান আৱেগিক কেলেই হৈছে বাৰু কওকচোন ৰখ হাজৰিকা হাজৰিকা অ কাইদেউ সেই এইডালক কেলেই মাতিব লাগে হয় এইডালক দেখিলে মোৰ একেবাৰে মাথা কম উঠি যায় ধৈৰ্য যি কৈছি ভগৱানে কৈছি হাজৰিকা অহাজৰিকা কি হ'ল শান্তি হাবিত্ৰী মানে আপোনাৰ ধৰ্মপত্নীৰ কিবা সম্বেদ পাইছি না কথা ক'বলৈ আহিছ নিজে পলুৱাই নি এতিয়া মোক সুধিছ চব জনা আছে এইবোৰ চব তহঁতৰ ষড়যন্ত্ৰ ইয়াৰ পইচাৰে খাই আছোতো মতা হৈ জ্বলিছ নিজে মতা হৈ কষ্ট কৰি মৰিছ যে দুখ নকৰিব কষ্ট পাব ভগৱান প্ৰভুই নিশ্চয় ভালে ভালে ৰাখফু মোৰ ভগ্নীৰ আকৌ হ'ব নোৱাৰে আমি আহো ঐ বল ক'ত আহো অ কাইদেউ সেইবিলাক নহ'ব আমি আহি আছো বুজিছে নাই এই শুনক কাইদেউ আহিল একেবাৰে দাঁত হৰাই থৈছো পিচ পিচকে কাটি মই কৈ দিছো হিচাপ কৰি পিচ পিচকে কাটিম নাপৈ নাপৈ বল বল শান্তি ভগৱানে আপোনাক সুখে ৰাখক দুইকে সুখেৰে আনন্দৰে ৰাখক এই মোৰ ভগৱানৰ ওচৰত কামনা আইছো বল কাইদেউ এটা কাম নকৰে কিয় আপুনি ইমান ভক্তপান মানুহ হৈ গৈছে একেবাৰে ধুতি আৰু পাইজামাটো পিন্ধি লওক ধৰ্ম বস্ত্ৰত নাথাকে ধৰ্ম থাকে ইয়াত যি বস্ত্ৰ হয় তাতেই ধৰ্মৰ আবিৰ্ভাৱ হয় পাৱে পুৰি হেৰা বুজিছা যিমান কাম আছে মই চব ফিনিছ কৰি থৈছো মই যাওঁ কাপোৰ কানিবিলাক চব একদম ঠিক কৰি ধুই থৈছেতো একো বাদ দিয়া নাই নহয় ধুলো তুমি পিন্ধি থকাখিনিও ধুলো পিন্ধিম বুলি ভাবি যিখিনি থৈ দিছা সেইখিনিও ধুলো মুঠতে একো এৰা নাই আৰু সেই ফল মূলবিলাক ধুই একেবাৰে ধুনীয়াকে ৰেডি কৰি থৈছেতো ইচ্ছা কৰিলে যাতে মই খাব পাওঁ একেবাৰে হিচাপত থৈছো তাত গৈ কিন্তু লেডিজ পুলিচবিলাকৰ লগত বৰকৈ লিংলাং কৰি নাথাকিব কৈ থৈছো হেৰি বস্তুবিলাক ঠিকমতে থৈছেতো ন অভিজিত দা দেৱজিত দাহঁত আহি পেলাই যদি কিবা বনাও বুলি কয় সিহঁতে বস্তুবোৰ বিচাৰি পাব নহয় পাব পাব মই যাওঁ যাওক যাওক আওমনিতে মোৰ অলপ খং উঠিছিল কিন্তু অভিজিত দা দেৱজিত দা নৱদাহঁতে বুজোৱাৰ পিছত মই কথাটো একদম ভালকে বুজি পাই গলো পুলিচৰ কামবোৰতো এনে হুলস্থুল কৰি লাভ নাই পুলিচৰ যি কৰিব লগা আছে সেইটোতো কৰিবই আৰু এই 3-4 মাহমানৰ পাছতে উকিল চুকিল ভালকে লগাই আপোনাকতো উলিয়াই অনা যাবই যাওক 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 এটা কথা নহয় যোৱাৰ আগতে আপুনি মোক ধুনীয়াকে চাহ একাপ খুৱাই থৈ নাযায় নি নাহো বছৰ বছৰ ধৰি তাতে থাকিম আনিছো ৰবা বনাই আনিছো ৰবা গেট মুখলে গৈ এখেতসকল যোৱা সময়খিনি ভালকে মোবাইলত ৰেকৰ্ডিং কৰি থব লাগিব পাছত এইটো FB-ত দি দিম বঢ়িয়া গোটেইখন একেবাৰে খলকনি লাগি যাব জেল হয় বুজিছ নাই এবাৰ সোমালে আৰু ওলাব নোৱাৰে আৰু
কিবা এটা ভাল কথা কব নোৱাৰা কিবা এটা ভাল কথা কব নোৱাৰা ও দেউতা থিংক ফর দ্য বেস্ট এন্ড প্রিপেয়ার ফর দ্য ওয়ার্স্ট আমি তো হেতুয়ে কইছো তোমাক তো বাৰু এৰি দিবই কিন্তু বাই চান্স যদি এৰি নেদিয়ে তেহলে এবিলাক বস্তু না লাগিব হয় নেকি এই বস্তু বানি লৈছো ও কাকুতি দা কি চিন্তা কৰিছ মই লগতে থাকিম নহয় হে তেৰিকা মই মোৰ কথা চিন্তা কৰা নাই ও মই মোৰ লৰাটোৰ কথা চিন্তা কৰিছো জি হে লৰা ঘৰখন ঘৰ কৰি থৈ নাই তাৰ কোনো ঠিক নাই এনেও ভাড়া ঘৰখন ভাঙু ভাঙু কৰিয়ে আছে হেৰি মই আছো নহয় যিমান দিন হয় হওক মই চাম আপোনাক মই কথা দিছো খালি এই মানুহটো কৈছো নহয় অকল ভাড়া ঘৰখন লৈ চিন্তা আমাৰ মোৰলৈ চিন্তাই নাই হেৰি মই আপোনাক কথা দিছো মোৰ প্ৰাণ গলেও মই ভাড়া ঘৰখন ৰক্ষা কৰিম যাওক এতিয়া আহোঁ দিয়া অঁ হাৰা কিবা মোৰটো ঘূৰাইছে যেন পাইছো হে আজি নাযাওঁৱেই নেকি মেডিকেল দি দিওঁ নেকি ইমান ভয় যে নহয় আপোনাৰ হেৰি এই স্বাধীনতা সংগ্ৰামীবিলাকে আপোনাৰ দৰে জেললৈ যাবলৈ ভয় কৰা হলে স্বাধীনতা আহিলহেঁতেন আৰু আমাৰ এই বিপ্লৱী মই স্বাধীনতাৰ কাৰণে জেললৈ যাব ওলোৱা নাই নহয় নাৰী অপহৰণ কৰা কেছতে যাব ওলাইছোঁ তাত থাৰ্ড ডিগ্ৰী ফ'ৰ্থ ডিগ্ৰী সেইবোৰ ডিগ্ৰী ক'ত ক'ত দিব মানুহ বেকা হৈ অ' কাইদেউ কেলে ভয় খুৱাইছে পাই মই আপোনালোকৰ সাহসতে যাবলৈ ওলাইছোঁ ভয় হেৰি বলক বেছি দেৰি কৰিলে আমাক ধৰি বান্ধি নিব ঠিক আছে বল যাওক বুলি কৈছো নহয় বোলক অঁ নব আমি আহোঁ মোৰ ব্ৰইলাৰ হাঁহ কুকুৰা মুৰ্গী এইকেইটাৰ ভালকৈ খেয়াল ৰাখিব আমি আহি খাব লাগিব যে হ'ব হ'ব যোৱা যোৱা আহোঁ বলক কাকতি দা বলক গান্ধী যাত্ৰা আৰম্ভ কৰিছিল অঁ মালিক কাইদেউ তেতিয়া চাগে আমাৰ পুলিচিনি নবৰ দৰে কোনোবা এগৰাকী হেৰাইছিল হয়নে মনে মনে থ এনেকৈ মানে গোটেই খবৰটোৱে ৰজনজনাই গৈছে নহয় চাগে আজিকালি হাঁচি এটা মাৰিলেও ফোনত খবৰ পায়ে যায় বাপৰে ভাল পলাই আহিছো দেই বিশ্বাসেই নহয় অহ বৰা অহ আহিছে দেৰি কৰিলে যে বুজিছে মই যেন পিকনিক খাবলৈ যাবলৈহে ওলাইছো দহ পোন্ধৰ দিনৰ কাম বা এদিনতে কৰাই লৈছে হে এই ময়ো কৰিছো নহয় বুজিছে মিছা নকওঁ খালি গাৰ জোৰ দিয়া নাই বুজিছে নাই পাল মাৰিছো ঘৈনী যিজনীহে কেঁচাই খাতি মানে বুঢ়া হৈ পৰি থাকিলে বাপেকে মাৰি থৈ গুচিয়ে যাব আপোনাৰ ভাল হওক নহওক এই দেৱজিত অভিজিততে ৰখি থাকিব আমাৰতো এয়া মানুহটো সোমাবলৈ নিদিয়েই কুকুৰ এটাও সোমাবলৈ নিদিয়ে বুজিছেনে সেয়া আৰু ভাল হ'লনে এই দেৱজিত অভিজিতক দেখিলে মোৰ মূৰৰ চুলি একেবাৰে ডাল ডাল হৈ যায় বুজিছেনে হেই কি হ'ল ইমান লৰালৰিকৈ ক'ত যাব ওলাইছে যে এনেকে বাৰু পিকনিক খাবলৈহে যাব মোক যাওঁতে ৰাস্তাত এন পি এটা ভৰাই দিব কি এন পি হে নেটপেক এমহীয়া নেটপেক আৰু লগতে টক টাইমো ভৰাই দিব অলপ মই পইচা পাতি লৈ ওলোৱা নাই নহয় এই নাপায় নাপায় বৰা ওলাই যাবৰ সময়ত মানুহক এনেকে নিৰাশ কৰিব নাপায় নহয় বৰানীয়ে বেয়া পাব দেহি হয় নেকি চিন্তা নকৰিবা বুজিছা কেওঁতে দায়িত্ব লৈছে নহয় এন পিনে কি সেইডাল এই কেওঁতেই ভৰাই দিব থেংক ইউ মিষ্টাৰ কেওঁ আপুনি যে ইমান ভাল খালি আপুনি নাপাহৰিব দেই মই যাওঁ আৰু মিষ্টাৰ কেওঁ এন পিটো ভৰাই দিব লগতে টক টাইমো বাই মিষ্টাৰ কেওঁ হেই তাত গৈ লতপত নহয় কিন্তু কৈ দিলোঁ এই দুখ কৰিছে কিয় বাটৰ কচু নিজেহে গাত ঘঁহি লৈছে হে এৰি দে এইটোৰে মাৰি তোৰ কণী ভাঙি দিম
সকলো রেডি? আমি রেডি। সুন্দর, বঢ়িয়া। বন্ধু সকল, এতিয়া আমার যাত্রা আরম্ভ হব। এয়া কিন্তু এলা পেশা যাত্রা নহয়, এয়া এক আন্দোলন, এয়া এক বিপ্লব। এনেকৈ এদিন মহাত্মা গান্ধীয়ে দাণ্ডী যাত্রা আরম্ভ করেছিল। ও মালিকাদেউ, তেতিয়া সাগে আমার পুলিশিনি নবর দরে কোনোবা এগৰাকী হেৰাইছিল হয় নে? মনে মনে থ। এনেকৈ এদিন লাচিত বৰফুকনে মোগলৰ বিৰুদ্ধে শৰাইঘাটত যুদ্ধ কৰিবলৈ যাত্ৰা আৰম্ভ কৰিছিল। এনেকৈ এদিন বিষ্ণুৰা ভাই বৈপ্লৱিক যাত্ৰা আৰম্ভ কৰিছিল। এনেকৈ ৰুজ বিপ্লৱ আৰম্ভ। এ হ'ব, এনেকৈ বকি থাকিলে সন্ধিয়াহে থানা পামগৈ। বেটা, ভাল কথা ক'লে ভাল নালাগে নহয়। বৈজ্যেতৰ হাত দি বন্ধুসকল সাজু। সাজু। বল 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 কৃষক শক্তি দল, ও বনুৱা সমনীয়া আগবাঢ়ি যাও। বল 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 কৃষক শক্তি দল, ও বনুৱা সমনীয়া আগবাঢ়ি যাও। আচ্ছা, ইহঁত কেইটাই মোৰ স্কুটাৰখন বৰ বেলেগকৈ ফ'ল' কৰিছে দেই। চাৱনী টাৱনীবোৰ ভাল দেখা নাই মই। মোৰ ওপৰত হিংসা হ'ব পাৰে। স্কুটাৰ বাবাৰ কামালবোৰ গম পাই যাব পাৰে আৰু। এনেকুৱা স্কুটাৰ বাবা সকলোৱে নাপায়তো। পালোঁ আৰু মই। অ' দাদা, অ' দাদা শুনচোন, ৰুমালখন এওঁক দি থৈ আগেচোন যা। মই ভৰাই দিবলৈ পাহৰিলো, পিছত ৰুমালখন দিয়া নাই বুলি অসন্তোষ কৰিব। যাচোন যা, দেউতাক দি থৈ আগে। ঘৰখনত মানে যেতিয়া আহিবা তেতিয়াই কিবা নহওক কিবা এটা টেনচন চলিয়ে থাকে। ইফালে এও এটা ফোন কৰা নাই আজি। যাচোন যা হেৰ, বাপেৰৰ জহতে ভাতকেইটা খাই আছ। বেছিদিন জেলত থাকি চাকৰি যাবলৈ হ'লে খাবি ভাত। এ হ'ব দিয়া আৰু, এনেও দেউতাক মই দুদিনমানৰ পিছত ভলণ্টিয়াৰ ৰিটায়াৰমেণ্ট লোৱাই ঘৰতে বহাই ৰাখিম। হ'ব আৰু, বহুত কষ্ট কৰি আৰু নালাগে, কষ্ট কৰি থাকিব। শুনা, দেউতাক মই মোৰ বিজনেছৰ এডভাইজাৰ হিচাপে ৰাখি থ'ম। এ হ'ব, সেইবোৰ কথা আমি গোটেই জনমটো পাতি থাকিব পাৰিম। এতিয়া যাচোন ৰুমালখন দি থৈয়া। অ' আৰু হেৰি, ব্ৰাছডাল লৈ যাবি, ৰাতিপুৱাই লাগিব নহয়। কোনো গৈছো দে। আহিল কোনোবা খবৰ ল'বলৈ, মানে গোটেই খবৰটোৱে ৰজনজনাই গৈছে নহয় চাগে। আজিকালি হাঁচি এটা মাৰিলেও ফোনত খবৰ পায়ে যায়। ওমা, মই দেখোন চবকে খবৰ দিলোৱেই। কি ওমা, এইজনী বিয়াৰ পিছতো ডাঙৰ নহ'লচো ন? মানে কৈছো নহয় তই, বাপেক জেললৈ গৈছে, তাই আকৌ চবকে খবৰ দি ফুৰিছে, কৈছো নহয়। তাকো মাইকী মানুহৰ অপহৰণৰ কেছত। কেনেবাকে যদি এই মানুহজনী মৰিবলৈ হয় হ'লে আৰু। গৈছো, আহিল কোনোবা খবৰ ল'বলৈ। আহিয়ে ক'ব, কাকতীয়নী, অ' আপোনালৈ বেয়াই লাগে পায়, কেতিয়া হ'ল ঘটনাটো? আইঅ, মই এইমাত্ৰহে গম পালোঁ কাকতীয়ে যে এনেকুৱা এটা ঘটনা কৰিব, মই ভবাই নাছিলোঁ। এ যোৱা, অ' চিঞৰ বাখৰ কৰি আছে, কন্দা কথা কৰি যোৱা, গ'লেহে গম পাবা কোন আহিছে। যোৱা, যাওঁ ৰ। গৈছো। হেই অ' ভণ্টি, এ নাথাকো আৰু বুইছ, এইটো ঘৰত নাথাকো। কিমান অশান্তি চাচোন, কন্দা কটা, হাই হুলস্থুল। মোৰ মানে ব্ৰেইনটো অলপ ঠাণ্ডা কৰি থ'ব লাগে বুইছ। নাই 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 নাই, এই খাৰগুলি ফালে মাটি অলপ ল'ম, জুবিনৰ ঘৰটো আছে যে, ওচৰতে বিল্ডিং এটা বনাই তাতে থাকিম আৰু। আৰে বিজনেছৰ কাৰণে অলপ ঠাণ্ডা হৈ থাকিব লাগিব না, এইটো কেৱল ফাঁকি দিয়ে চলি থাকে। হেৰা, তোমাৰ কোনো খবৰ নকৰিলে, মানে তোমাৰ ঘৰখনৰ কথা কৈছোঁ,
ভাইটি আহিছিলে। মা, দেউতা, ভাই, ভনী, বন্ধু, প্রেম আর কত পান খাই আছো মা? কার বাবে মই কেবল রেখা? কোনো কাক বিচাৰিছিলে বাইদেউ? অ, তুমি তুমি ইয়াত? হেৰা, তোমাক তাৰমানে কোনো অপহৰণ কৰা নাই? কোনো তাৰমানে তোমাক মাৰি পেলোৱা নাই? মোক অপহৰণ আৰু মোক কোনে মাৰিব? ক'ব নোৱাৰো নহয়, তোমাৰ মানুহটোহে জানে। তোমাৰ মানুহটোৱে কেছ দিছেতো থানাত। সন্দেহৰ তালিকাত আমাৰ চব মতা মানুহবিলাক আছে, এওঁলোকো আছে, অকল মুনকহে এৰিছে। কি বলিয়া হ'ল নেকি মানুহটো? বলিয়া হ'ল মানে মইনো কেনেকৈ জানো কি হ'ল। এনেকৈ মানুহজনী নোহোৱা হৈ গ'লে কেছটো দিবই দিয়াচোন, সন্দেহটো কৰিবই। যিহে দিন কাল হৈছে, কেইদিনমানৰ পিছত দেখিবা তোমাৰ বোলে ডেড বডি হাবিত ওলাইছে। বুজিছা, আমাৰ এখেত এই কলিতা পুলিচ কেওধত চব এতিয়া থানাত আছে। সেইটো বাৰু বুজিছোঁ, পিছে দাদাহঁতক সন্দেহৰ তালিকাত দিলে? চেহ, এই মানুহটোৱে মোক আৰু শান্তি থাকিবলৈ নিদিব। সেইটো বাৰু হ'ব দিয়াচোন, কিন্তু তুমি গৈছিলা ক'লৈ? আৰু গৈছিলা গৈছিলা, খবৰ এটা দি থৈ যাব নোৱাৰিলা? বাইদেউ, পানী এগিলাচ দিব নেকি বাৰু? পানী? অঁ, আহা আহা, ভিতৰলৈ আহা। অঁ ৰ'বা ৰ'বা, তুমি যে আহিলা এই খবৰটো এওঁলোকক দিব লাগিব নহয় এতিয়া। অঁ মোন মোন, অই ফোন এটা কৰচোন, পুলিচনি আহিলে। আহা, তুমি ভিতৰলৈ আহা, আহা। দেখিছানে, ইমান দেৰি ফোনটো কৰি আছো, উঠোৱা নাই অ'। ঘৰৰ পৰা ওলাই যাব পাবহে লাগে, একেবাৰে সফল ডেকা। নাই, নুঠাই নহয়, ক'ব নোৱাৰো, মাৰিয়ে থাকিম বাপেকে আজি যেতিয়ালৈকে নুঠায়। ইমান ফাঁকিবাজ মানুহ, মই চালোগৈ বুলিহে লাগিছে। হেল্ল', কি কামবোৰটো কৰি আছে? ইমিডিয়েট ঘৰলৈ ঘূৰি আহক, এইবোৰ কাম কৰি থৈ গৈছে হয়নে? আধা ঘুণীয়াকে আহক বুলি কৈছো নহয়। থানা চানা মই সেইবোৰ নাজানো, বাদ দিয়ক অচি, কওক যে মোৰ কি আহে যে? মই এতিয়া কি উঠি সুদাই খাম নেকি? ভাজি ক'ত? ইমিডিয়েট বনাই থৈ যাওকহি, এতিয়াই, নহ'লে দিগদাৰ আছে। মই খোৱাৰ লগত কোনো কম্প্ৰমাইজ কৰিব নোৱাৰো, আহক বুলি কৈছো নে নাই? ইমান ফাঁকিবাজ মানুহ দেখিছা, কেনেকৈ আধা কাম কৰি থৈ গুচি গৈছে? অ, তুমি থানালৈহে গৈছা, চহকলৈ যোৱা নাই নহয় যে ঘূৰি আহিব নোৱাৰিবা। আহক আজি, ঠেং ভাঙি দিম বাপেকে, চিনি পোৱা নাই। গোটেই ৰাতিটো টোপনি খতি বাইদেউ। টোপনি খতি কেলে? মাৰ ঘৰৰ পৰাহে আহিছোঁ, ইয়াত কি হৈছে একো গমেই পোৱা নাছিলোঁ নহয়, দেৰগাঁৱৰ কোৰালগুৰিৰ পৰা। হেৰা, এইবোৰ ক'লে এখন ৰামায়ণ হ'ব এতিয়া। প্ৰথমতে তুমি এই কলিতা পুলিচৰ লগত পলাই গ'লা বুলি সকলোৱে ভাবি আছিল, তাৰপিছত দুদিনমানৰ পিছত যেতিয়া পুলিচ আহিলে তেতিয়াহে আমি গম পাইছোঁ। কি? অ' বাইদেউ, সঁচা কথা ক'বলৈ গ'লে ফোন নকৰোঁ বুলিয়ে কৰা নাছিলোঁ। আমি নহ'লেও মানুহটোৱে চিন্তা কৰিব বুলি ভবা নাছিলানে? তেওঁ কিটো চিন্তা কৰিব? ঘৰলৈ গৈছোঁ বুলি গম পোৱাহেঁতেন তাল ফাল লগালেহেঁতেন। বিয়াৰ পাছত প্ৰথমবাৰলৈ ঘৰলৈ গৈছোঁ বাইদেউ, আজি 3 বছৰৰ বেছিয়ে হ'ল। অ, তাৰমানে তোমালোকে পলাই বিয়া হৈছিলা? হয় বাইদেউ, এখেত হ'ল হাজৰিকা আৰু মই শৰ্মা। গুৱাহাটীত চাকৰি পোৱাৰ পাছৰে পৰা ক'ৰ পৰানো মানুহটো আহি ল'ম বুলিলে মোক কেৰিয়ে নিদিয়া হ'ল। নিজকে প্ৰথমতে CID ব্ৰাঞ্চৰ অফিচাৰ বুলিহে কৈছিলে। মোৰনো কি হ'ল, ঘৰখনে আপত্তি কৰা স্বত্তেও মই তেখেতৰ লগতেই বিয়া হৈ পেলালোঁ। পাছে বিয়াৰ পাছতহে গম পালোঁ অফিচাৰ চফিচাৰ এইবোৰ একো নহয়, চব ফাঁকি, কেৱল ফাঁকি দিয়ে চলি থাকে। হেৰা, তোমাৰ কোনো খবৰ নকৰিলে? মানে তোমাৰ ঘৰখনৰ কথা কৈছোঁ? ভাইটি আহিছিলে, মায়ে মাতিছে বুলি খবৰ দিবলৈ। ঘৰখনত দৰমহাৰ পইচাকেইটা খৰচ কৰোঁ বুলি মোক তেওঁ যাবলৈকে নিদিলে। সেইফালে নিজৰো ঘৰ বুলিবলৈ একো এটা নাই, হেৰু বুলিও এৰিব নোৱাৰা হ'লোঁ। ভাগ্যক দিয়াই যি হয় হ'ব বুলি সেনেকৈয়ে দিন পাৰ কৰিলোঁ। কিন্তু হঠাতে ঘৰলৈ গ'লা যে বাইদেউ? আচলতে মই ডাক্তৰৰ ওচৰলৈ গৈছিলোঁ। ডাক্তৰৰ চেম্বাৰত বহি থাকোঁতে
মাকৰ বুকুত সোমাই থকা কেঁচুৱা এটা দেখা পাই মালৈ মনত পৰি গ'ল। নাজানো ক'ৰ পৰানো সাহস পালোঁ, পাঁচদিনা ছুটী লৈ দেৰগাঁও পালোঁগৈ। ৰবচোন ৰবা, তুমি ডাক্তৰ ঘৰলৈ গৈছোঁ বুলি কৈছিলা যে, কিয়? হয় বাইদেউ, কিন্তু মোৰ ৰাখিবলৈ মন নাই, মানুহটোৰ প্ৰতি মোৰ ঘৃণা উপজিছে। সৰ্বজন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল। আগবঢ়ালে সুপাৰ ভেচমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেচমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিবেল চো কিচমিচ পেলেটেলো অটল অটো গুড নাইট ফাষ্ট গাৰ্ড কঢ়াই সে ধ্যান হটানে ৱালে মচ্ছৰো কো কৰে ফতং সে ফুৰ আনৱান্টেড 21 ডেজ চকী অৰ নাথিং ভি ৱাছ ৱাইল্ডষ্টোন কোট বি ফৰ বি টেক্স টিভিএছ এক্সএল 100 আইডিয়া 4G প্ৰেছলেছ প্ৰেছাৰ কুকাৰ এয়াৰটেল ইণ্ডিয়াছ ফাৰ্ষ্ট অপেন নেটৱৰ্ক হিমালয় ময়শ্চৰাইজিং এলোভেৰা ফেচ ৱাছ বিগ বজাৰ মুথুট ফাইনেন্স আৰু নিহাৰ জেচমিন।